সুপ্রভাত বন্ধুসকল, আশা করো আপোনালোক সকলো ভালে আছে। মন্দিরের কাম কৰিছে, বিৰাতে ভাল লাগে। আর যিদৰে চাকি গছি উজ্বলিছে, আমাৰ জীৱনটো যেন তেনেকে উজ্বলে, সেয়াই আচলতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা হয়। সকলোৰে মঙ্গল হওক। সিদিনাখন বজাৰ কৰি অনা বাৰ্বন বিস্কুটৰ পেকেটটো আজিহে খুলিছোঁ। আগৰকিটা শেষ হ'ল যে, বাৰ্বন বিস্কুট খাই যে বিৰাতে ভাল লাগে। সৰুকালৰ দিনবিলাকো মনত পৰি যায়। সৰুকালত যিহেতু আমি প্ৰথমে ক্ৰীমকণ খাই লওঁ, তাৰ পাছতহে বিস্কুটটো খাওঁ বা নাখাওঁ। ব্ৰেকফাষ্টত কেতিয়াবা ফাষ্টফুড খায়ো বহুত ভাল লাগে। আজি মই ভেজ হাক্কা নুডলছ বনাম বুলি ভাবিছোঁ। আগতীয়াকৈ মই এয়া সিজাই লৈছিলোঁ আৰু পানীখিনি টুকি পেলাই এতিয়া মই চালনী এখনত এনেকৈ থৈ দিছোঁ। আৰু পিছে আজি মই ভেজ হাক্কা নুডলছ বুলি যদিও কৈছোঁ, আলুৰ বাহিৰে একো ভেজ নাই আকৌ দেই। আলু আৰু পিঁয়াজহে মিহি মিহিকৈ কাটি লৈছোঁ। কেতিয়াবা আলু দি পেলাই খায়ো বেছি ভাল লাগে, সেইকাৰণে আজি আলু দি বনাম বুলিয়ে ভাবিলোঁ। আৰু এতিয়া ৰিফাইন অইলত আলু আৰু পিঁয়াজো এনেকৈ দি দিলোঁ, একেলগে ভাজি ল'ম। অকণমান ৰঙচুৱাকেই ভাজি ল'ম। আন্দাজমতে নিমখো দি দিছোঁ আৰু সেই অনুমতে মই হালধিও দি দিছোঁ। এতিয়া মই আৰু অকণমান সময় ভাজি ল'ম। অকণমান ৰঙচুৱাকৈ ভাজিলে সাধাৰণতে খাই ভাল লাগে। একো ঘৰত যদি চব্জিও নাথাকে, আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে। অকল যদি আপোনালোকৰ নুডলছ আছে আৰু আলু আছে, তেনেকৈও আপোনালোকে বনাব পাৰে। খাই বিৰাতে ভাল লাগে, মই ভাল পাওঁ আচলতে, সেইকাৰণে আপোনালোকক কৈছোঁ। এতিয়া মই সিজাই থোৱা নুডলছখিনিও এনেকৈ দি দিছোঁ। আৰু নুডলছখিনি মই অলপ অলপকৈ এনেকৈ লৰাই থাকিম, অলপ অলপকৈ দি আছোঁ আৰু অলপ অলপকৈ এনেকৈ মই লৰাইও আছোঁ। তেতিয়া তাৰমানে ভালকৈ মিক্সো হয় আৰু নিমখখিনিও সোমাই যায়। আৰু শেষত অকণমান মই নিমখো দি দিছোঁ, কাৰণ মই যিহেতু অকল চব্জিতহে অকণমান নিমখ দিছিলোঁ, নুডলছত নিমখ দিয়া হোৱা নাছিলে। এতিয়া মোৰ ৰেডিও হৈ গ'ল আৰু এতিয়া মই চচ এটাও এনেকৈ বনাম বুলি ভাবিছোঁ। সেই চচটো বনাওঁতে মই মেয়নিজ লৈ লৈছিলোঁ, টমেটো চচ, চিলি ফ্লেক্স আৰু অৰিগেনো। এতিয়া মই ভালকৈ মিক্স কৰি ল'লোঁ। বহুত টেষ্টি আৰু চটপটা চচ এটা আজি বনালোঁ। আৰু হাজবেণ্ডক টিফিনতো মই এয়া দি দিছোঁ। মই কোনো ধৰণৰ আজি মচলা ব্যৱহাৰ কৰা নাই। এতিয়া ময়ো খাবলৈ লৈ লৈছোঁ। আচলতে চাওমিন খাই বিৰাতে ভাল লাগে, চিম্পলেই হওক বা স্পেচিয়েলেই হওক। আপোনালোকৰ মোৰ ভিডিঅ'জবিলাকনো কেনেকুৱা লাগিছে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। আজি পিছে বতৰটো ডাৱৰীয়া, এতিয়ালৈকে ৰ'দ ওলোৱা নাই, সেইকাৰণে ফাষ্টফুডেই বনালোঁ। আজি দুপৰীয়া সময়ত দাইল বনাম বুলিয়ে ভাবিছোঁ। আগতীয়াকৈ মাটি দাইল তিয়াই থৈ দিছিলোঁ আৰু মই ভালকৈ চকুৰাখিনিও গুচাই ল'লোঁ। এতিয়া মাটি দাইল চাওকচোন ইমান পৰিষ্কাৰকৈ ধোৱা হ'ল। সপ্তাহত এদিন হ'লেও মাটি দাইল খাব লাগে, কাৰণ মাটি দাইলৰো বহুত উপকাৰিতা আছে। এতিয়া পিঁয়াজ নহৰু আদাও এনেকৈ মই কাটি ল'লোঁ। কুকাৰত তেল অকণমান দি দিছোঁ। এতিয়া পিঁয়াজ নহৰু আদাও দি দিম। পিঁয়াজ নহৰু আদাখিনিও ধুনীয়াকৈ ভজা হৈ গৈছে। এতিয়া মাটি দাইলো দি দিছোঁ। আন্দাজমতে নিমখ, হালধি, এতিয়া অকণমান সময় এনেকৈ ভাজি ল'লোঁ। এতিয়া পানীও দি দিছোঁ। এতিয়া কমটি ফ্লেমত মই ঢাকনিখন এনেকৈ মাৰি দিছোঁ। মাটি দাইল বনাওঁতে কমটি জুইত দুটা হুইচেল মাৰিলেই হয়। আপোনালোকে বিলাহী দিও মাটি দাইল বনাই খাব পাৰে। মই পিছে আজি পিঁয়াজ নহৰু আদা দিহে মাটি দাইল বনালোঁ। আজি কোমোৰাৰ বৰ বনাম বুলি ভাবিছোঁ। কোমোৰাৰ বৰ খাই যে বিৰাতে ভাল লাগে আৰু বিশেষকৈ মাটি দাইলৰ লগত খাই আৰু ভাল লাগে। মই পাতলা পাতলাকৈ কোমোৰা এনেকৈ কাটি ল'লোঁ, বেচন দি দিলোঁ। বেচনত অকল নিমখ আৰু হালধি দি দিছোঁ। এতিয়া অকণমান পানী অকণমান দি পেলাই এনেকৈ মই সানিও ল'লোঁ। আৰু মই কেৰাহীত মিঠাতেল অকণমান দি দিছোঁ। আচলতে বৰ নহ'লে পকৰি বুলি ক'লে সাধাৰণতে মিঠাতেলত আচলতে খালে সোৱাদ এটাই বেলেগ হয়, সেইকাৰণে সাধাৰণতে মই মিঠাতেলতে বনাওঁ। এতিয়া মই কমটি ফ্লেমতে বনাইছোঁ আৰু মই সাধাৰণতে পকৰি নাইবা বৰ বনালে খুব বেছি এটা তেল নিদিওঁ। এতিয়া এটা এটাকৈ বৰ মই এনেকৈ লুটিয়াই আছোঁ, একদম ৰঙচুৱা হৈছে আৰু মচমচীয়াও হৈছে। কমটি ফ্লেমতে সাধাৰণতে বৰ বনাব লাগে, তেতিয়া মচমচীয়া হয় আৰু সিজেও আৰু খাবলৈও খুব ভাল হয়।
আপোনালোকে এই ৰেচিপিটো আগতে ট্ৰাই কৰিছেনে যদি আপোনালোকে ট্ৰাই কৰি চোৱা নাই ট্ৰাই কৰি চাব খাইও ভাল পাব খালি পাতলা পাতলাকৈহে কোমোৰা কাটিব তেতিয়া আৰু খাই ভাল পাব আৰু সোনকালে সিজিবও আৰু মই বেচনৰ বৰ দুটামানো বনাই লৈছোঁ বেচনৰ বৰ দুটামান যিহেতু বেচন গোলাই আছিলে সেইকাৰণে পিঁয়াজ অকণমান কাটি ল'লোঁ আৰু বেচনৰ বৰো বনাই ল'লোঁ চাউল আৰু পানী এতিয়া কুকাৰত দিওঁ দিছোঁ আৰু এতিয়া মই কমটি ফ্লেমত ৰাখিম সাধাৰণতে ভাত বনাওঁতে ভাতখিনি যদি জৰজৰীয়া হয় খায়ো ভাল লাগে আৰু তৃপ্তিৰে খোৱা হয় আচলতে ভাতখিনি এতিয়া মই আমৰ চাটনি অকণমানো বনাওঁ বুলি ভাবিছোঁ আমৰ চাটনিত সাধাৰণতে অকণমান যদি ভোট জলকীয়া দিয়া হয় আৰু খাই ভাল লাগে ভোট জলকীয়া এটাও লৈ লৈছোঁ কিন্তু অকণমানহে খাম আৰু নিমখ অকণমান দি সানিও ল'লোঁ এতিয়া দুপৰীয়া আহাৰ খাবলৈ কাৰণেও মই বাঢ়ি ল'লোঁ আচলতে সজাই পৰাই খাই মই বহুত ভাল পাওঁ সেইকাৰণে মই সজাই পৰাই লৈছোঁ এতিয়া অলপ ভাত খোৱাৰ পাছত দুই এটা বাচনো ধুবলৈ আছে আজি ডিনাৰত এটা চিম্পল ৰেচিপি বনাম বুলিয়েই ভাবিছোঁ আৰু মই তাৰ কাৰণে আগতীয়াকৈ মই কোলাবোৰ তিয়াই থৈ দিছিলোঁ আৰু টুকুৰা টুকুৰকৈ মই আলুও কাটি ল'লোঁ এতিয়া কুকাৰত অলপমান পানী দি পেলাই এনেকৈ বহায়ো দিছোঁ আন্দাজমতে নিমখো দি দিছোঁ আৰু এনেকৈও আচলতে সিজোৱাৰ পাছত আচলতে কোলাবোৰটো তেনেকৈও খাব পাৰি অকণমান নিমখীয়া নিমখীয়া যেন লাগে খায়ো ভাল লাগে এতিয়া মোৰ কোলাবোট আৰু আলুও সিজা হৈ গ'ল আৰু কেৰাহী এখনত অকণমান মই মিঠাতেল দি দিছোঁ মিঠাতেল দিলে সাধাৰণতে প্ৰত্যেকটো বস্তুৱে খাবলৈ ভাল হয় এতিয়া মই মিঠিগুটি দুটামান দি দিছোঁ আৰু মই পিঁয়াজ এটা কাটি লৈছিলোঁ ডাঙৰ পিঁয়াজ এটা এতিয়া মই ধুনীয়াকৈ ভাজিও ল'লোঁ অকণমান ৰঙচুৱাকৈ ভাজি ল'লোঁ এতিয়া সিজাই লোৱা আলু আৰু কোলাবোটটো এনেকৈ মই দি দিছোঁ আৰু কোলাবোটৰ পানী সাধাৰণতে খালে বিৰাটেই ভাল সেইকাৰণে মই পানী অকণমানো দি দিছোঁ এতিয়া একদম শুকানকৈয়ে মই ভাজি ল'লোঁ আৰু শেষত মই কাচুৰি মিঠিও দিছোঁ আপোনালোকে ধনিয়া পাতো দিব পাৰে আৰু এতিয়া মই এখন এখনকৈ ৰুটি বেলিও আছোঁ ভাজিও আছোঁ সাধাৰণতে আমি ৰাতি ডিনাৰত ৰুটিয়ে খাওঁ খুব কেতিয়াবাহে আচলতে ভাত খোৱা হয় ৰুটি খাই আচলতে ভাল লাগে যে সেইকাৰণে আমি ৰাতি ৰুটিয়ে খাওঁ ৰুটিৰ লগত সিজোৱা চব্জি টমেট' চচ আৰু হৰলিক্সো লৈ লৈছোঁ আজিৰ কাৰণে আহিছোঁ শুভৰাত্ৰি কাইলৈ আকৌ লগ পাম